Hey friends, সকলোকে পুনৰবাৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু এতিয়া সময় হৈছে পুৱাৰ 11 মান বাজিপৰ হৈ গল ৰাতিপুৱা উঠি ৰাতিপুৱাৰ সকলো কাম হৈ গল ব্ৰেকফাষ্ট আপা আদি কৰি সকলোখিনি কামেই কৰি আজৰি এতিয়া দুপৰীয়াৰ খানা বনাবলৈ বাকী আছে আৰু বনোৱাৰ আগতে ভাবিলো ব্লগ এটা আৰম্ভ কৰো আৰু লগতে আপোনালোকৰ লগতো অকণমান কথা পাতো আজি সানডে হয় ভিডিওটো আপোনালোকে কেতিয়া পাব কোনদিনাখন পাব মই এতিয়া ক'ব নোৱাৰিম কাৰণ এডিটৰ ওপৰত কথা এডিট কৰিবলৈ বিৰাটে এলাহ মোৰ তথাপিও চেনেলটো আছে যেতিয়া ভিডিঅ'টো দিব লাগিবই গতিকে ভিডিঅ'টো পাব আৰু কিন্তু দেওবাৰে যে পাব মই কথা দিব নোৱাৰিম ঠিক আছে তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া এনেই ৰাতিপুৱাৰ কাম চাম কৰি এনেই অকণমান বাৰাণ্ডাতে বহি আছোঁ বহি বহিয়ে কেমেৰাটো অন কৰি আপোনালোকৰ লগতো অকণমান কথা পাতিলোঁ আজি চানডে স্পেচিয়েল চিকেন বনাম চিকেনটো আজি অকণমান বেলেগ বনাম আজি তেতেলী টেঙাৰ সৈতে বনাম আপোনালোকে বাৰু খাইছেনে তেতেলী টেঙাৰ সৈতে চিকেন মই আজি বনাম যদি খোৱা নাই ৰেচিপিটো ফলো কৰি পেলাই বনাই চাব খাবলৈ সোৱাদ হয় তেতেলীৰ সৈতে বনোৱা চিকেন তেনেহলে বলক এতিয়া আৰু পাকঘৰতে গৈ পেলাই যুঁজা কৰোগে তেতেলী চিকেনৰ পাকঘৰ যোৱাৰ এটা বস্তু আপোনালোকক দেখুৱাওঁ হা আমাৰ আমি মানে থাৰ্ড ফ্লৰত থাকোঁ তিন তলাৰ ওপৰত চাওকচোন কি ধুনীয়াকৈ উচুক ফুলজোপা ফুলিছে চাওক ধৰিব পাৰিছে তিন তলাৰ ওপৰত আৰু ইয়াৰ তিন তলাৰ ওপৰত দুবৰি বন দেখা পাইছে ইয়াৰ দুবৰি বনৰ ওপৰতে অশোক ফুল সৰি সৰি পৰি আছে কাষতে আছে নয়নতৰা আৰু লগতে কিবা কিবি কেইজোপামান ফুলি আছে ইয়াৰ গোলাপ আৰু কিবা কিবি আছে চাওকচোন ভিডিঅ'টো ভাল পাব চাই মোৰ সৰু অকণমানিকা বেলকানি গাৰ্ডেনখন গছবিলাকৰ ওপৰত যিমানেই পানী নিদিওঁ কিয় কিন্তু যেতিয়া মানে বৰষুণৰ পানীটো পৰে ফুলবোৰ গছবিলাক কিবা সজীৱ হৈ উঠে যেন প্ৰাণ পাই উঠে ন মানে বৰষুণ আহি থকা সময়ত সেই ফুলগছবোৰ চালে বহুত ভাল লাগে ঠিক আছে বেছি কথা নকওঁ আৰু ব'লক পাকঘৰলৈ যাওঁ তেতেলী চিকেনৰ প্ৰিপেৰেশ্যন কৰোঁগৈ আৰু আনফালে এয়া মোৰ গাজ টেঙা এওঁ বজাৰৰ পৰা গাজ টেঙা এটা আনিছিলে এইধৰণে দীঘল দীঘলকৈ পিহনত পিহি পেলাই থৈ দিছোঁ বেলেগ একো নকৰোঁ মোৰ এইটো আগৰ বছৰৰ গাজ টেঙাখিনি শেষ হ'ল এইটো বৈয়ামতে আছে এই বৈয়ামটো খালী হৈ আছে গতিকে এইটোতে এতিয়া ভৰাই পেলাই থৈ দিম ভাল হৈ থাকিব এইটোতে থ'লে এইখিনি এয়া মই চিকেন পিচকেইটা এইধৰণে ভালদৰে ধুই পেলাই লৈ লৈছোঁ এতিয়া ইয়াতে মছলাখিনি লৈ দি পেলাই সানি অকণমান সময় মেৰিনেট কৰি ৰাখিম ইয়াতে ব্যৱহাৰ কৰিম সৰু চামুচ এখনৰ এক চামুচ ধনিয়া পাউডাৰ সৰু চামুচখনৰ আধা চামুচ জিৰা পাউডাৰ সৰু চামুচখনৰ আধা চামুচ গৰম মছলা একেখন চামুচৰ জোখতে এক চামুচ জালুকৰ গুড়ি এক চামুচ চিকেন মছলা মই মছলাৰ পৰিমাণটো একদম কম ব্যৱহাৰ কৰিছোঁ এই সৰু চামুচখনৰ জোখত লৈছোঁ জোখমতে হালধি অকণমান নিমখ কাৰণ পিছত আকৌ চাব লাগিব নিমখটো কাৰীখন বনোৱাৰ পিছত আধা চামুচতকৈ অকণমান বেছি ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ জ্বলা বেছি খালেতকৈ বেছি দিব পাৰে এতিয়া গোটেইখিনি মই হাতৰ সহায়েৰে মুঠি ল'ম হাতৰ সহায়েৰে গোটেইখিনি ভালদৰে সানি লৈছোঁ চামুচতকৈ হাত ব্যৱহাৰ কৰি পেলাই সানিলে বেছি ভাল আৰু মাংসটো গোটেইখিনি এতিয়া ধুনীয়াকৈ মছলাটো লাগি ধৰে এয়া ভালদৰে মাংসখিনি মছলাখিনিৰ লগত সানি দিয়া হ'ল এতিয়া মই এইখিনি 15 মিনিটমানৰ কাৰণে এনেদৰে ৰাখি দিম এতিয়া মই ইয়াত দেখিছে ইমানকণ তেতেলী লৈছোঁ ইয়াতে 10-12 ফুটামান তেতেলী আছে হৈ যাব এইখিনি চিকেনৰ কাৰণে মাংসটো অনুযায়ী তেতেলীৰ পৰিমাণটো ল'ব মোৰ মাংসৰ পৰিমাণটো কম গতিকে মই তেতেলী ইমানখিনি লৈছোঁ আৰু বেছি টেঙা হ'লেও খাবলৈ ভাল নালাগিব গতিকে জোখটো নিজৰ মতে নিজে ভাবি ল'ব মানে কিমান দিব লাগিব চিকেনখিনি তেতেলীৰ পৰিমাণটো এতিয়া মই ইয়াতে অকণমান কুহুমীয়া গৰম পানী দি পেলাই থৈ দিছোঁ এইখিনি
এতিয়া মই ইয়াতে অকমান সময় ধরে মুহারি লম তেতেলি গুটিটোৰ ওপৰা যাতে হেৰিটো উলাই আহে। এই গুটিবোৰ ৰাখিব নালাগে, গুটিবিলাক আঁতৰাই আঁতৰাই যাব। আৰু এইখিনি মই গুটিখিনি আঁতৰাই পেলাই পালোঁ, এইখিনি তেতেলিৰ পানী, এইখিনি হৈ যাব চিকেনৰ কাৰণে। আনফালে মই এতিয়া গেছটো অন কৰি লৈছোঁ, অন কৰি লৈ ইয়াতে কেৰাহীখন পাতি দিছোঁ মাংস বনাবৰ কাৰণে। কেৰাহীখন গৰম হৈ উঠাত ইয়াতে মই এতিয়া মিঠাতেল ব্যৱহাৰ কৰিম। মিঠাতেল মই জোখমতে ব্যৱহাৰ কৰিছোঁ চিকেনৰ অনুযায়ী। এতিয়া তেলখিনি গৰম হৈ অহাত ইয়াতে মই কেইটামান গোটা জিৰা ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া জিৰাখিনিৰ পৰা ধুনীয়া গোন্ধ এটা ওলাওঁতে এয়া মই কাটি থৈছিলোঁ দুটা মিডিয়াম চাইজৰ পিঁয়াজ, সেইকেইটা দি দিছোঁ ইয়াতে। আৰু পিঁয়াজখিনি মই এতিয়া ধুনীয়াকৈ অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া পিঁয়াজখিনি ভজা হোৱাত এতিয়া মই ইয়াত আদা নহৰু পেষ্ট দিছোঁ। মই ধৰণে খুননাত খুনা খুনি পেলাই দিয়া আদা নহৰুটো বেছি ভাল পাওঁ, মিক্সিত মৰাতকৈ অলপ গোটা গুটিও হৈ থাকে, ভাল লাগে খাই পেলাই। অকণমান সৰহকৈ দিছোঁ কাৰণ মাংসত আদা নহৰুটো সৰহ হ'লে খাবলৈ ভাল হয়, তৰকাৰীখনৰ সোৱাদ এটা বাঢ়ে। আৰু এতিয়া গোটেইখিনি ভালদৰে ভাজি ল'ম। আৰু এয়া চাওক, আদা নহৰু আৰু পিঁয়াজখিনি ভালদৰে ভজা হৈ গৈছে, ৰঙচুৱা হৈ পৰিছে। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম মেৰিনেট কৰি ৰখা মাংসখিনি। মাংসখিনি দিয়াৰ পিছত ভালদৰে এয়া মছলাখিনিৰ লগত, মানে পিঁয়াজ নহৰুখিনিৰ লগত ভালদৰে মিহলাই ভাজি লৈছোঁ। এতিয়া ঢাকন দি অলপ সময়ৰ কাৰণে সিজিব দিম। এয়া অলপ সময়ৰ পিছত আকৌ চেক কৰিছোঁ কাৰণ ধৰি যাব পাৰে। আকৌ এবাৰ লৰাই দিছোঁ, লৰাই আকৌ ঢাকন দি সিজিব দিম। আৰু অলপ সময়ৰ পিছত এয়া চাওক, মাংসয়ে পানী এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া এবাৰ তল ওপৰ কৰি লৰাই দিছোঁ, নহ'লে লাগি ধৰিব পাৰে। এয়া ধৰিব পাৰিছেই, পানীটো পানী ওলোৱা বন্ধ হৈ এতিয়া তেলো এৰিবলৈ ধৰিছে। এয়া ধৰিব পাৰিছেই চাগে, কাৰণ মাংসখিনি আমাৰ ভজা ভালদৰে হৈ গৈছে। এতিয়া ইয়াতে ব্যৱহাৰ কৰিম বনাই থোৱা তেতেলিৰ পানীখিনি। এইধৰণে দি দিছোঁ ইয়াতে। পানীখিনি দিয়াৰ পিছত গোটেই মাংসখিনিৰ লগত ভালদৰে এইধৰণে মিহলাই পেলাই তল ওপৰ কৰি ভাজি লৈছোঁ অকণমান সময়। যিহেতু তেতেলি টেঙাটো বহুত টেঙা, গতিকে মই এনেকুৱা এটুকুৰা মিঠৈ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে চেনিও দিব পাৰে। আমাৰ ঘৰত চেনি ব্যৱহাৰটো খুব কম হয়, গতিকে মই মিঠৈ ব্যৱহাৰ কৰিছোঁ। আৰু সদায় মা মছলা দি এইধৰণে খোৱাতকৈ মাংসটো কেতিয়াবা এনেকৈ বনাই খাই পেলাই অকণমান বেলেগ এটাও সোৱাদ পোৱা যায়, খায়ো ভাল লাগে। আৰু যিসকলে ৱেট লছ কৰিব বিচাৰিছে তেওঁলোকে এইধৰণে বনাই পেলাই খাব পাৰে, যিহেতু একেবাৰে কম মছলা ব্যৱহাৰ কৰা হয় ইয়াত। মই আই বটনত এটা লিংক দি দিম, মই ঢেকীয়াৰ সৈতে মুৰ্গী মাংস বনোৱা ৰেচিপি এটা আছে আগৰ ভিডিঅ'ত, লিংকটো মই আই বটনত দি দিম, আপোনালোকে চেক কৰি চাব পাৰিব। ঢেকীয়াৰ সৈতে বনাই খাবলৈও বিৰাটেই সোৱাদ হয়। কেতিয়াবা মা মছলা কমাই দি বেলেগ বেলেগ ধৰণে মাংস বনাই খাবলৈ সঁচাকৈ বহুত ভাল লাগে। এইদৰে তেতেলীৰ মাংসটো খাবলৈ খুব ধুনীয়া হয়। যদি বনোৱা নাই আজিলৈকে, বনাই চাব আপোনালোকে। এয়া আমাৰ খুব ধুনীয়াকৈ ভাজা হৈ গৈছে তেতেলিখিনিৰ লগত। এতিয়া ইয়াত মই পানী যোগ কৰিম। মই ডেৰ গিলাচমান জোখত পানী দিছোঁ। পানী দিয়াটো সম্পূৰ্ণ আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব, কিমান জোল খাব বিচাৰে বা কিমান পনীয়া কৰিব বিচাৰে সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। মই ডেৰ গিলাচমান জোখত পানী দিছোঁ, যিহেতু উতল আহিব লাগিব ভালকৈ, সেইকাৰণে জুই ফ্লেমটো হাই কৰি পেলাই ঢাকন দি দিছোঁ এতিয়া। আৰু অলপ সময়ৰ পিছত চাইছোঁ এয়া চাওক, অথনি দিয়া পানীতকৈ বহুত পানী কমি গৈছে, ধুনীয়া হৈ উঠিছে তৰকাৰীখন। এতিয়া একেবাৰে শেষত মই ইয়াত ব্যৱহাৰ কৰিম 6-7টামান কেঁচা জলকীয়া। মই প্ৰায়বোৰ ৰেচিপিতে মই কেঁচা জলকীয়াটো একদম শেষতে ব্যৱহাৰ কৰোঁ, তেতিয়া কেঁচা জলকীয়াৰ যিটো গোন্ধ আহে বহুত ভাল লাগে খাবলৈ, ফ্লেভাৰটো খুব ধুনীয়া হয়। গতিকে মই কেঁচা জলকীয়া সদায় শেষতেই ব্যৱহাৰ কৰোঁ। এতিয়া অকণমান ঢাকন দি পেলাই ভালদৰে সিজিবৰ কাৰণে দিম মাংসটোৰ সৈতে জলকীয়াখিনি। আৰু ফাইনেলি এয়া আমাৰ তেতেলী চিকেন ৰেডি হৈ গ'ল। খাবলৈ বিৰাট ধুনীয়া হয়, এটা টেংগি টেংগি ফ্লেভাৰ আহে, টেংগি হয়, অকণমান মিঠা মিঠাও লাগে, বহুত ধুনীয়া লাগে খাবলৈ। গৰম গৰম ভাতৰ লগত খোৱাৰ কথাহে আৰু, এতিয়া বনাই যিহেতু হৈয়ে গ'ল। এয়া মই মাংসখিনি কেৰাহীৰ পৰা এটা হটকেছলৈ বাকি দিলোঁ, গৰম গৰম হৈ থাকিব কাৰণ ল'ৰাক ভাত খাওঁতে অকণ সময় ল'ব। আৰু ল'ৰাই যিহেতু চিকেন নাখায় তালৈ ডিম বনালোঁ, আৰু এয়া আমাৰ কাৰণে চিকেন ৰেডি হৈ গ'ল।
আৰু ইয়াত ভাত সাজু ৰেডি কৰিলোঁ ল'ৰাক খুৱাই মেলি। এয়া চাওক ধুনীয়াকৈ সজাই লৈছোঁ। এয়া টেটেলি চিকেন লগত তিয়ঁহ আৰু এয়া পচলা দিয়া চিকেন বা এজনীয়ে দিছিল ওচৰৰ, বিৰাটেই ধুনীয়াকৈ বনাইছিল, খাবলৈ বৰ সোৱাদ হৈছিল। এয়া ভেন্দি আলুৰ ভাজি মুঠৰ পথ। আৰু এতিয়া ৰৈ থকাৰ অকণো সময় নাই দেই, এনেকুৱা এখন থাল আগত লৈছে, মই হ'লে ৰৈ থাকিব নোৱাৰোঁ, তেনেহ'লে খাই লওঁ। খাই লৈ আকৌ লগ পাইছোঁ। ধুনীয়াকৈ ভাত সাজ খোৱাৰ পিছত এতিয়া খাবলৈ লৈছোঁ অকণমান দৈ, আৰু যিটো কণ্টেইনাৰত আনিছিল তাতেই খাইছোঁ, কাৰণ দৈ অকণমান আছিল, অকণমান এওক দিলোঁ, অকণমান মই খাইছোঁ। আপোনালোকেও কাৰণে বাৰু তেনেকুৱা, মই হ'লে এনেকুৱা অনা পাত্ৰটোতে খাই খুব ভাল পাওঁ। তেনেহ'লে ঠিক আছে, আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম।